আজিৰ আহমেদ, ব্ৰহ্মপুত্ৰত গা ধুবলৈ যোৱাটোৱে কাল হ'ল দুটি কিশোৰৰ। পাঁচ বন্ধুৰ সৈতে গা ধুবলৈ গৈছিল দুটি কিশোৰ আৰু তাৰ পাছত সলিল সমাধি ঘটে কিশোৰ দুটিৰ। মহানগৰীৰ সোণচালিত সংঘটিত হৈছে এই কৰুণ ঘটনা। এই মুহূৰ্তত সেই ঘটনাৰ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এটা কৰুণ ঘটনা সংঘটিত হৈছে মহানগৰীৰ সোণচালি সৃষ্টিনগৰত। এই ঘটনাটো সংঘটিত হৈছে তাৰ পাছতে দুয়োটা কিশোৰৰ পৰিয়ালত কান্দোনৰ ৰোল উঠিছে। ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ সলিল সমাধি ঘটিল দুটিকৈ কিশোৰৰ। চানমাৰীৰ জেচুৱা ইছলাৰী আৰু জিৎ ঠাকুৰীয়া, এই দুটি কিশোৰৰ মৃত্যু হৈছে সোণচালিৰ সৃষ্টিনগৰৰ সমীপত। ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈছিল পাঁচ বন্ধু। গা ধুই থকা অৱস্থাতে ব্ৰহ্মপুত্ৰত ডুব যায় দুই কিশোৰ। লগত থকা বন্ধুৱে উদ্ধাৰৰ চেষ্টা চলায় যদিও বিফল হয় আৰু তাৰ পাছত SDRF বাহিনীয়ে উদ্ধাৰ কৰে মৃত কিশোৰ দুটিক। দৃশ্য আছে, শোকাবহ দৃশ্য। কৰুণ ঘটনা সংঘটিত হৈছে মহানগৰীৰ সোণচালিত। দুটি কিশোৰৰ মৃত্যু হৈছে। পাঁচ বন্ধু গা ধুবলৈ গৈছিল ব্ৰহ্মপুত্ৰত আৰু গা ধুই থকা অৱস্থাতে দুই কিশোৰৰ সলিল সমাধি ঘটে। কিমান বয়স? সতেরো। ক'ত পঢ়ে? ক্লাস টেনত দুটাই? তোমালোক কি আহিছিলে? এনেকে গা ধুব আহিছিলে, আমি বিচাৰিছোঁ। তোমালোকেও গা ধুইছা বোলে? না, আমি এনেকে গা চাব গৈছিলোঁ।